মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি টেন্সৰ 04 আলোচনা কৰিম। আগৰ তিনিটা ভিডিঅ'ত মই প্ৰেজেণ্ট ইনডিফিনিট, প্ৰেজেণ্ট কণ্টিনিউৱাছ আৰু প্ৰেজেণ্ট পাৰফেক্টৰ বিষয়ে শিকাইছোঁ। আজি আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স আলোচনা কৰিম আৰু পাষ্ট ইনডিফিনিট টেন্স আৰম্ভ কৰিম। দুটা আলোচনা কৰিম আজি, গতিকে আৰম্ভ কৰিছোঁ। প্ৰথমটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। ধৰা এইটো এটা বাক্য হয়, যদি ধৰা যে বাক্যটোত তুমি চাইছা যে চেঞ্জ আছে আৰু বাক্যটোত কি আছে, ফৰ আছে। চেঞ্জ আৰু ফৰ আছে, কিন্তু বাক্যটোত কি নাই, নট নাই। যদি বাক্যটোত নট নাই, তেন্তে বাক্যটো কি হ'ব, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স হ'ব। যদি নট থাকিলে তেন্তে আমি ক'লোঁ যে প্ৰেজেণ্ট পাৰফেক্ট টেন্স আছিল। আৰু যদি নট নাথাকে তেন্তে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স হ'ব। আৰু ধৰা এইটো এটা বাক্য, এইটো বাক্যত কি আছে, চেঞ্জ আছে আৰু কি আছে, ফৰ আছে। চেঞ্জ আছে আৰু ফৰ আছে, কিন্তু বাক্যটোত এবাৰ কি আছে, কি নাই। এবাৰ বাক্যটোত কি মেইন ভাৰ্বটো, যিটো মেইন ভাৰ্ব থাকিব বাক্যৰ, এই মেইন ভাৰ্বটো ধৰা বি নাই, তাৰপিছত চি নাই, ফিল নাই, তাৰপিছত ন' নাই। তেন্তে যদি এইকেইটা মেইন ভাৰ্ব নাথাকে তেন্তে বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স হ'ব। আৰু 3 নম্বৰটোত ধৰা এইটো এটা বাক্য আৰু বাক্যটোত যদি দুটা খণ্ড বাক্য নাথাকে, মানে যদি দুটা খণ্ড বাক্য নাথাকে তেন্তে বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স হ'ব। যদি থাকে তেন্তে প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'ব, মানে টেন্স হ'ব। যদি নাথাকে তেন্তে হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। এতিয়া মই গঠনটো আলোচনা কৰিম। গঠনটো আছে ছাবজেক্ট প্লাছ অক্সিলিয়াৰী ভাৰ্ব প্লাছ কি, অক্সিলিয়াৰী ভাৰ্বটো কি হ'ব, হেভ বিন প্লাছ কি হ'ব, হেজ বিন প্লাছ কি হ'ব, মেইন ভাৰ্বৰ লগত ING। তোমালোকে টেনশ্যন ল'ব নালাগে, মই এইটো যিমানখিনি বুজাই আছোঁ এইখিনি মই তোমালোকে হেণ্ডৰাইটিং নোট দি দিম, তোমালোকে তাৰ পৰা চাই লিখিব পাৰিবা। গতিকে ছাবজেক্টৰ পিছত যিহেতু হেভ বিন আৰু হেজ বিন আহিছে, দুটা আহিছে, এটা বহিব। কেতিয়া হেভ বিন বহিব, কেতিয়া হেজ বিন বহিব, এইটো মই বুজাই দিম। গতিকে তোমালোকে ভিডিঅ'টো একেলগে চাবা আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা। যদি এই ছাবজেক্টটো যদি আই হয়, ইউ হয়, দে হয় আৰু উই হয়, আৰু যিকোনো ছাবজেক্ট নামৰ লগত যদি লাষ্টত এছ বা ES থাকে তেন্তে খণ্ড বাক্যখন মানে ছাবজেক্টৰ লগত হেভ বিন হ'ব। ছাবজেক্টৰ লগত কি হ'ব, হেভ বিন। আৰু যদি এইটো ছাবজেক্টটো কি হয়, হি হয়, চি হয়, তাৰপিছত ইট হয়, আৰু যিকোনো নাম হয় তেন্তে তাৰ লগত কি হ'ব, হেজ বিন হ'ব, তাৰ লগত হেজ বিন হ'ব। গতিকে এইটো ভিডিঅ' মই প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ মই এক্সাম্পল শেষত আলোচনা কৰিম। এতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে আলোচনা কৰিম মানে এক্সাম্পলকেইটা কৰিম। 3টা এক্সাম্পল লৈছোঁ, বাকী মই তোমালোকে এক্সাম্পল দি দিম, তাৰ পৰা তোমালোকে প্ৰেক্টিছ কৰিবা। গতিকে 1 নম্বৰটো আলোচনা কৰিছোঁ। 1 নম্বৰটোত আছে যে ইউ শ্লিপ ফৰ 3 hours নাও। ইয়াতে যিহেতু ফৰ আছে, কিন্তু বাক্যটোত কি নাই, নট নাই, তাৰপিছত তোমালোকৰ মেইন ভাৰ্বটো বি, চি, ন' এইবিলাক নাই। গতিকে বাক্যটো ক'ত আছে, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আছে। আৰু যিহেতু নাও আছে গতিকে বাক্যটো চলি আছে, গতিকে ইয়াতে হ'ব ইউ হেভ বিন হ'ব। কি কাৰণে হেভ বিন হ'ব, মই তোমালোক কৈছিলোঁ, যদি ছাবজেক্টটো ইউ থাকে তাৰ লগত হেভ বিন হয়। গতিকে ইউ হেভ বিন হ'ব আৰু বাকীখিনি ছেম হ'ব, ফৰ 3 hours হ'ব, ফৰ 3 hours নাও হ'ব। আৰু 2 নম্বৰটোত আছে হি ৱৰ্ক হিয়াৰ চিন্স 1990। মানে চেঞ্জ আছে বাক্যটোত, মানে বাক্যটোৰ অৰ্থটো এইটোৱে বুজাইছে যে কোনোবা হি ৱৰ্ক, তেওঁ কাম কৰি আছে 1990 চনৰ পৰা, মানে কামটো বহুত বছৰ আগৰ পৰা এতিয়ালৈকে কি হৈ আছে, চলি আছে। কোনো এটা কাম বহুত বছৰ আগৰ পৰা আৰম্ভ হৈ এতিয়ালৈকে চলি থাকিলে তাক প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয়। আৰু আমাৰ চৰিত্ৰৰ মতে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স হয়। গতিকে কি হ'ব, হি ৱৰ্ক নহয়, হি হেজ হ'ব। এইবাৰ কি হ'ব, হেজ বিন, হি হেজ বিন ৱৰ্ক, মানে এইটো পাষ্ট টেন্সত যাব, ৱৰ্ক। আৰু এইটো হেভ বিনৰ পিছত শ্লিপ্ট হ'ব, এইটো শ্লিপ্টটো পাষ্ট পাৰ্টিচিপলত যাব। ৱৰ্ক হিয়াৰ চিন্সটো হ'ব চিন্স 1990। আৰু 3 নম্বৰটোত আছে আই ৱেইট ফৰ ইউ চিন্স মৰ্ণিং। তেওঁ মানে মই ৰাতিপুৱাৰ পৰা তেওঁৰ বাবে কি হৈ আছোঁ, থিয় হৈ আছোঁ।
গতিকে ইয়াতে যেহেতু কামটো ৰাতিপুৱাৰ পৰা এতিয়ালৈকে চলি আছে গতিকে ইয়াত কি হ'ব এইটো বাক্যটো কোনটো টেন্সত যাব প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছ টেন্সত যাব গতিকে ইয়াত কি হ'ব সাবজেক্টটো আই হ'ব যেহেতু সাবজেক্টটো আই তাৰ লগত কি হ'ব হেভ বিন কি হ'ব হেভ বিন আৰু ৱেইটটো ফাৰ্ষ্ট পাৰ্টিচিপলত যায় কি হ'ব ৱেইটেড হ'ব কি হ'ব ৱেইটেড ইডি লাগিব আৰু বাকীখিনি সেম ফৰ ইউ সিন্স মৰ্নিং একেখিনি হ'ব মৰ্নিং গতিকে এইখিনি আছিল তোমালোকৰ এক্সাম্পল নোটছ মই দি দিম তোমালোকে চাই ল'বা গতিকে ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা